আপোনাৰ 10 টকা মূল্য, এইবিলাক 150 টকা। জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগত চলিছে বিয়াগম কেলেংকাৰী। মন্ত্ৰী ৰিহন দৈমাৰীৰ জনস্বাস্থ্য কাৰিকৰী বিভাগত চলিছে মন্ত্ৰীৰ আত্মীয় আৰু বিভাগীয় ঠিকাদাৰৰ দপদপনি। মন্ত্ৰী ৰিহনৰ জনস্বাস্থ্যক ধনস্বাস্থ্যলৈ ৰূপান্তৰ কৰা কোন সুৰজিত সিনহা? কোন এইগৰাকী সুব্ৰত ভৌমিক? তাৰ স্বত্বছায়াত জনস্বাস্থ্য কাৰিকৰী বিভাগত ভৌমিক চলাইছে দপদপনি। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ দুৰ্নীতি সন্দৰ্ভত ৰবিবাৰে দিছপুৰ প্ৰেছ ক্লাবত আয়োজিত সংবাদ মেলত অসমীয়া যুৱ মঞ্চৰ সচিব প্ৰধান জিতুল ডেকাই কয় যে কংগ্ৰেছ চৰকাৰৰ দিনতকৈ দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনীল নীতিৰ কথা কোৱা বিজেপি চৰকাৰৰ দিনতহে জনস্বাস্থ্য কাৰিকৰী বিভাগত কেলেংকাৰী অধিক বৃদ্ধি পাইছে। অসমীয়া যুৱ মঞ্চৰ সচিব প্ৰধান জিতুল ডেকাই সংবাদ মেলত বিভাগীয় মন্ত্ৰীগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰি কয় যে ৰিহন দৈমাৰীৰ আত্মীয় কেইজনমান ঠিকাদাৰৰ নেতৃত্বত চলিছে এই বিয়াগম দুৰ্নীতি। জনসাধাৰণৰ কাৰণে হৈ থকা নাই, মন্ত্ৰী ৰিহন দৈমাৰী, তেওঁৰ ফুলখালী, তেওঁৰ ভতিজা জনক ভৌমিক আৰু সিনহা, এই এটা চিণ্ডিকেট বাহিনীৰ কাৰণে এতিয়া এইটো হৈছে এটা তেওঁলোকৰ স্বাস্থ্যৰ কাৰণে তেওঁলোকে ধন ঘটাৰ এইটো এটা ডিপাৰ্টমেণ্ট হৈ পৰিছে। এই সন্দৰ্ভত আমি কিছু তথ্য আপোনালোকক আজি অৱগত কৰিলোঁ। জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগে বিশুদ্ধ খোৱাপানী যোগানৰ নামত অসমৰ ৰাইজৰ কাৰণে অতি পৰিতাপৰ বিষয় যে জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগে বিশুদ্ধ খোৱাপানী যোগানৰ নামত যি পাইপ ব্যৱহাৰ কৰিছে সেয়া পাইপ দৰাচলতে লেট্ৰিনত ব্যৱহাৰ কৰা হয়। অতি নিম্নমানৰ বজাৰত উপলব্ধ 10 টকীয়া 50 টকীয়া সামগ্ৰী এই ডিপাৰ্টমেণ্টটোৱে এতিয়া 150 আৰু 300 টকাত ক্ৰয় কৰি কেৱল মাত্ৰ ঠিকাদাৰৰ লোনচনৰ স্বাৰ্থত তেওঁলোকে সামগ্ৰীসমূহ ক্ৰয় কৰিছে। আপোনালোকক এই সামগ্ৰীসমূহ ইতিমধ্যে আমি দেখাইছোঁ, যিবিলাক বছৰত বজাৰত আপোনাৰ 10 টকা মূল্য সেইবিলাক 150-200 টকাত তেওঁলোকে ক্ৰয় কৰিছে। যিটো 30-50 টকা বজাৰৰ মূল্য এইটো 350-400 টকাত এই ডিপাৰ্টমেণ্টে ক্ৰয় কৰিছে। মন্ত্ৰী ৰিহন দৈমাৰী আৰু তেওঁৰ আত্মীয় আৰু এই কেইজনমান মুষ্টিমেয় ঠিকাদাৰ ভৌমিক আৰু সিনহাৰ তেওঁলোকৰ যি লুণ্ঠন কৰাৰ কাৰণে তেওঁলোকে ডিপাৰ্টমেণ্টটো এতিয়া তেওঁলোকে বক কৰিলে। জনস্বাস্থ্য কাৰিকৰী বিভাগত কাক ক'ত বদলি কৰিব, কোনে কাক ক'ত কাম ল'ব, এই কাম এতিয়া ঠিক কৰে জনক সিনহাই। এই সিনহাৰ কাৰণে আপোনালোকে জানিব যে হোজাই এক ব্যাপক লুণ্ঠন চলাইছে। হোজাই সংমণ্ডলত এগৰাকী SDO অমল চন্দ্ৰ ভাগৱতী এগৰাকী SDO ইনচাৰ্জৰ দায়িত্ব দি ভাৰপ্ৰাপ্তৰ দায়িত্ব দি এই বাহিনীটোৱে চিণ্ডিকেট বাহিনীটোৱে হোজাইক লুণ্ঠন চলাইছে। হোজাই সংমণ্ডলৰ অধীনত কিমান কাম হৈছে, BR এণ্টাৰপ্ৰাইজ, গ্লৰিয়া এণ্টাৰপ্ৰাইজ, BS ইঞ্জিনিয়াৰিং, সিনহা আৰু ভৌমিকে সমগ্ৰ অসমত আপোনাৰ স্বচ্ছ ভাৰত অভিযান আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ আঁচনিসমূহত কিমান কাম কৰিছে ইয়াৰ যদি আপোনাৰ তথ্য আহৰণ কৰে তেতিয়া দেখিব যে কোটি কোটি টকা তেওঁলোকে কাম নকৰাকৈ কেৱল যোগানৰ নামত এই বিভাগটোৰ পৰা লুণ্ঠন চলাইছে। দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ কথা কোৱা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক যদি সঁচাকৈয়ে আপুনি অসমৰ পৰা দুৰ্নীতিমুক্ত কৰিব বিচাৰিছে তেতিয়াহ'লে মন্ত্ৰী ৰিহন দৈমাৰীৰ এই বিভাগত চলি থকা তেওঁ যি আত্মীয়ৰ দ্বাৰা কেইজনমান ঠিকাদাৰৰ দ্বাৰা যি লুণ্ঠন চলাইছে তাৰ বিৰুদ্ধে আপোনাৰ তদন্ত ঘোষণা কৰক, অনতিপলমে তদন্ত ঘোষণা কৰিবলৈ আমি অসমীয়া যুৱ মঞ্চই দাবী জনাওঁ। মানে যিমান পাইপ ক্ৰয় কৰিছে আপুনি হোজাই, বাক্সা, বৰপেটা, এই বঙাইগাঁও, গোৱালপাৰা এই সংমণ্ডলবিলাকত আপুনি দেখিব যে পাইপ দম হৈ পৰি আছে। অথচ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ 70% আঁচনিয়ে বিকল। আমি সোধোঁ, আমি সুধিছোঁ, দুই এজন অভিযন্তা সুধিছে আপোনালোকে পাইপবিলাক কিয় ইমান কিনি থৈছে, আপোনালোকে পাইপবিলাক যে দম কৰি ৰাখিছে কিয়? তো তেওঁলোকে কয় যে আমাৰ গুৱাহাটীৰ পৰা এইবিলাক অৰ্ডাৰ হয়, ঠিকাদাৰে আমাক দি থৈ যে আমি ৰিচিভ কৰোঁ। যিমান পাইপ আছে এই পাইপ যদি আপোনালোকে যদি এফালৰ পৰা যদি লগ লগাই দিয়ে জনস্বাস্থ্য কাৰিকৰী এই পানী বিহাৰৰ পৰা অসম ইমূৰ সিমূৰ হৈ যাব, পশ্চিমবংগৰ এটা মূৰৰ পৰা ইটো মূৰলৈ পাইপ জইন দিব পাৰিব যিমান পাইপ অসমত এতিয়া ক্ৰয় কৰি থোৱা আছে। কেৱল মাত্ৰ এই পাইপ কেলেংকাৰীৰ দ্বাৰা ধন লুণ্ঠনৰ স্বাৰ্থতে মন্ত্ৰী ৰিহন দৈমাৰীৰ যি আত্মীয় এই অমল ভাগৱতীৰ সৈতে তেওঁলোকে হোজাই যি সংমণ্ডলত তেওঁলোকে তাত লুণ্ঠন চলাইছে তাৰ ওপৰত তদন্ত হ'ব লাগে। সিনহা নামৰ এইগৰাকী কোন সিনহা, এই গ্লৰিয়া এণ্টাৰপ্ৰাইজ কোন,
এছ বি ইঞ্জিনিয়ারিং কোন ইয়ার বিরুদ্ধে অনতিপলমে তদন্ত ঘোষণা করবর কারণে আমি মুখ্যমন্ত্রী ডাঙরে ফোন দিব। ৰিহন দৈমাৰীৰ ওপৰত অভিযোগ আনি কয় যে মন্ত্ৰী ৰিহন দৈমাৰীৰ আত্মীয় সুৰজিৎ সিনহা আৰু সুব্ৰত ভৌমিক নামৰ কেইজনমান ঠিকাদাৰৰ নেতৃত্বত জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগত সংঘটিত হৈছে বিয়াগুল দুৰ্নীতি। বিভাগটোত পাইপ ক্ৰয়, বিশুদ্ধ খোৱাপানী যোগান, শৌচালয় নিৰ্মাণৰ নামত চলিছে এই দুৰ্নীতি। বিভাগটোৱে বিশুদ্ধ খোৱাপানীৰ যোগানৰ বাবে ব্যৱহাৰ কৰা পাইপ অতি নিম্নমানৰ। বিভাগটো ঠিকাদাৰৰ লোলধনৰ স্বাৰ্থত খোৱাপানী যোগানৰ বাবে ক্ৰয় কৰে চেনিটৰী পাইপ, যি পাইপৰ মাজেৰে বৈ যোৱা পানী বিষাক্ত হয়। অসমৰ ৰাইজৰ বাবে অতি পৰিতাপৰ বিষয় যে জনস্বাস্থ্য কাৰিকৰী বিভাগে বিশুদ্ধ পানী যোগানৰ বাবে লেটিনত লগোৱা পাইপ ব্যৱহাৰ কৰিছে বুলিও জিতুল ডেকাই মন্তব্য কৰে। বজাৰত 30-40 টকাত পোৱা সামগ্ৰীসমূহ ৰিহন দৈমাৰীৰ জনস্বাস্থ্য কাৰিকৰী বিভাগে ক্ৰয় কৰিছে 450 টকাত। যিটো মূল্য 10 টকা সেইটো তেওঁলোকে 150 টকাত কিনি পানৰ যোগান দিয়ে। এই যিটো অধিক মূল্য কিনিছে ইয়াৰ পইচাটো কাৰ পাইছে? ৰাজপুতৰ পৰা কৈছে আপোনালোকৰ পইচা কেইজনমান ঠিকাদাৰৰ মূলধনৰ স্বাৰ্থত ব্যৱহাৰ কৰা হৈছে। দোকানে এই 50 টকীয়া যিটো সামগ্ৰী সেইটো আপোনাৰ 350-400 টকাত বিকি কিনি আছে। গতিকে আপোনাৰ সেই 50 টকীয়া 450-500 টকা কি যোগান কৰা হৈছে? এনেধৰণৰ এই সামগ্ৰীবিলাকে দি তেতিয়া যিবিলাক একদম ভাল গুণাগুণ লাগে নিম্নৰ দাম একদম নিম্নতম দাম তেওঁলোকে 150-300 এনেকুৱা ধৰণৰ ৰেটত এইবিলাক যোগান ধৰা হৈ আছে পি এইচ চি কাৰ্ড। তেতিয়া আমি আপোনালোকক ক'ব ওলাইছোঁ যে বিগত যি কোৱাপানী যোগান আছে কিদৰে আমি ক'লোঁ যে লেটিনৰ ব্যৱহাৰ হোৱা পাইপেৰে এতিয়া অসমৰ ৰাইজৰ মানে দুৰ্ভাগ্যজনক বিষয় যে আমাৰ বাতৰিসমূহ যদি চাই ভাল লাগিছে তেনেহ'লে এতিয়াই ছাবস্ক্রাইব কৰক, লগতে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চাই থাকক আজিৰ খবৰ।